প্ৰকৃতিৰ অপূৰ্ব সমাহাৰ। এজাৰ ফুলে গোটেই পৰিৱেশৰ যি আপুনি দেখা পাইছে পৰিৱেশটো সুন্দৰময়কৈ তুলি তুলিছে। সেই পৰিৱেশ হৈছে যোৰহাটৰ কাকৰডোঙা আৰু গোলাঘাট সংযোগী যি আপোনাৰ কাকৰডোঙা দলং আছে, সেই দলঙৰ সমগ্ৰ দৃশ্য আপোনালোকক দেখাইছোঁ। চাই থাকক কেনেদৰে ফুলিছে সেই এজাৰ গছৰ ফুলখিনি, প্ৰকৃতিয়ে বুজাই গৈছে, এতিয়া সিহঁত সজীৱ হৈ উঠিছে। সঁচাকৈ এইখিনি মুহূৰ্তত আমাৰ মনবোৰ সঁচাকৈ সজীৱ হৈ উঠে। প্ৰতিজনৰ মনবোৰ দেখা পাইছে আপোনালোকৰ প্ৰকৃতিয়ে সদায় নিজৰ যি কাম কৰি গৈছে, সময়মতে ফুল ফুলিছে, সময়মতে আকৌ খহি পৰিছে। তেনেদৰেই আমি দেখাইছোঁ সেই যোৰহাটৰ আৰু গোলাঘাটৰ সংযোগী যি দলং, সেই দলঙৰ কাষতেই কাকৰডোঙা যি নদী আছে, নদীৰ বুকুত কেনেদৰে সেই দেখা পাইছে, কেনেদৰে সেই আপোনাৰ ফুলি উঠিছে সেই এজাৰ গছ, যেনেকৈ গানৰ কণ্ঠৰে গাই গৈছে, এজাৰ ফুলা দেখি বেজাৰ কিয় কৰ, মোৰ দেহি ঐ আছেনে তোলৈ মোলৈ যিটো মোৰ। ইতিমধ্যে আপোনালোকে দেখা পাইছে আমি সমগ্ৰ আপোনালোকক দৃশ্য দেখাই গৈছোঁ যি এজাৰ গছৰ ফুলে প্ৰতিজনৰ মনলৈ আহিছে, সুখ শান্তি সমৃদ্ধি বজাই ৰাখিব তেওঁবিলাকে এতিয়া কৈছে, তেওঁবিলাক এতিয়া সজীৱ আৰু আপোনালোকৰ বাবে যি সুগন্ধি ফুলে বিলাই যাব সমগ্ৰ বিশ্বত তেখেতসকলৰ যি সমাহাৰ। নদীৰ কাষত আৰু পথৰ কাষৰ পৰা যোৰহাট আৰু গোলাঘাট যি সংযোগী আপোনাৰ নদীয়ে প্ৰতিজন 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইৰ কাষতেই আছে, সেই প্ৰতিজনকে যোৰহাটৰ বাবে আদৰণি জনায়। আৰু যদি আপুনি গোলাঘাটৰ ছাইডে আহে গোলাঘাটক আদৰণি জনায়। এয়াই হৈছে যি মূল স্থল, সেই স্থলৰ পৰাই আপুনি অনুভৱ কৰক এনে এটা পৰিৱেশত আছোঁ, যি পৰিৱেশত আপুনি আহিলে যি কংকিত মহানগৰত থাকি হয়তো এনেখিনি পৰিৱেশৰ কথা আপুনি অনুভৱ কৰিব নোৱাৰিব, যিহেতু আপুনি গাঁৱত আহিব লাগিব। এখন গাঁৱৰ পৰিৱেশ আপোনালোকক দাঙি ধৰিছোঁ যি গাঁৱৰ পৰিৱেশৰ দ্বাৰা আপোনালোকৰ মনবোৰ সঁচাকৈয়ে। আমাৰ ইয়াত এই বাৰিষা ছিজনটো যেতিয়া আৰম্ভ হয়, এই বাৰিষা ছিজনটোত মানে এই আজাৰ ফুলবিলাক মানে জেগাটো একেবাৰে শুৱনি কৰি দিয়ে। আমিও মানে খালী সময়ত আহি পেলাই এই জেগাডোখৰত মানে অকণমান চোৱা চিতা ঘূৰা ফুৰা কৰিবলৈ খুব ভাল লাগে। সেইকাৰণে আমিও মোটামুটি এতিয়া সময় অকণমান পাইছোঁ, ইয়াতে ওলাই আহিছোঁ। ভাল লাগিছে ইয়াৰ মানে হেৰিখন চাই। আৰু আমাৰ যোৰহাট গোলাঘাটৰ মাজৰ এইখন মানে কাকৰডোঙা দলং, এই কাকৰডোঙা দলংটো এনেও আমি মানে ভাল লাগে আহি পেলাই ইয়াত। আৰু ইয়াৰ বাতাৱৰণটো মানে বহুত বেলেগ মানে, সেইকাৰণে বিশেষকৈ ইয়াত আহি ভাল লাগে। আৰু আপোনাৰ ছবিয়ে কথা কয়, আপোনাৰ যিখিনি যে আমাৰ ভিডিঅ' যোগে আপোনালোকক দেখাই গৈছোঁ সমগ্ৰ দৃশ্য, হয়তো আপুনি সেই ছবিখন চাই আপুনি অনুভৱ কৰিব পাৰিছে আমি এডোখৰ এনেকুৱা এডোখৰ ঠাইত আছোঁ য'ত আপোনাৰ এজাৰ ফুল ফুলি আছে, সমগ্ৰ এজাৰ ফুলে আপোনাক ভৰি আছে সমগ্ৰ দৃশ্য। আমি আছোঁ যোৰহাট আৰু গোলাঘাট সংযোগী যি দলং আছে, সেই দলং যি আপোনাৰ কাকৰডোঙা নদী, ইয়াৰ তলতে কাকৰডোঙা নদী আছে, সেই কাকৰডোঙা নদীৰ কাষতে এই আপোনালোকে দেখিছে কিমান সুন্দৰকৈ আপোনাৰ এই এজাৰখিনি ফুলি আছে। আমি এজাৰ ফুলৰ সমগ্ৰ দৃশ্য আপোনালোকক দেখাই আছোঁ, চাই থাকক। যদি আমাৰ ভিডিঅ'টো আপোনালোকে সঁচাকৈ ভাল পাইছে তেনে আপুনি শ্বেয়াৰ কৰি দিব আৰু লাইক এটা কৰি দিব, কাৰণ আপোনালোকৰ বাবে এই এনেকুৱা ধৰণৰ যোগাত্মক দিশে যোৱা যিখিনি আমাৰ ভিডিঅ' থাকে, ভিডিঅ'খিনি আপোনালোকৰ বাবে প্ৰেৰণ কৰি থাকিম। এইখনেই হৈছে যি মূল আপোনাৰ কাকৰডোঙা নদী, আৰু কাকৰডোঙাৰ নদী এই কাষতেই আপোনালোকে যদি কেতিয়াবা যোৰহাট গোলাঘাটৰ যদি এই কাকৰডোঙা দলঙলৈ আহে, তো অকণমান সময় মানে আপোনালোকে দি পেলাই এই মনোমোহা দৃশ্যখিনি আপোনালোকে চাই যাব বুলি আপোনালোকক আমি বিনম্ৰ অনুৰোধ জনাইছোঁ।